নমস্কার, যিহেতু কাইলৈ এক্সাম আছে, সো মই আৰু এটা বোলো ভিডিঅ' পটককৈ বনাই দিওঁ। আৰু বিশ্বাস কৰিবনে, মই মাৰ লগত থাকিবলৈ মই মামীক মাতি আনিছোঁ। মাৰ লগত অকণমান সময় ৰখকচোন, মই ভিডিঅ' কেইটামান বনাই লওঁ বোলো, কাইলৈ পৰীক্ষা আছে। সো ভালকৈ মন দি শুনিব, ঠিক আছে? আৰু ভিডিঅ'টো শেষলৈকে চাব। আৰু এতিয়া এইখিনি মই দিছোঁ আপোনালোকক, আসামীয়াৰ বুকখন হয় এখন, হা, তাৰ পৰাই মই দুটামান মানে বাছি পেলাই দিছোঁ, মানে কাক আমি কি বুলি জনা যায় জানো, মানে সেইটো কুৱেশ্যন আহে, তেনেকুৱা কুৱেশ্যন আহে, মানে এটা হ'লেও আহে, থাকেই। সো চাই লওক ভালকৈ। আমি জানো অগ্নিকবি বুলি কাক কোৱা হয়, কমলাকান্ত ভট্টাচাৰ্য, ঠিক আছে? তাৰপিছত অতীন্দ্ৰিয়বাদী কবি বুলি কাক কোৱা হয়, নলিনীবালা দেৱী। অতীন্দ্ৰিয়বাদী কবি বুলি নলিনীবালা দেৱীক কোৱা হয়। তাৰপিছত অসম কেশৰী বুলি অম্বিকাগিৰি ৰায়চৌধুৰীক কোৱা হয়, ঠিক আছে? অসম গৌৰৱ বুলি কাক কোৱা হয়, হেম বৰুৱা। হ'ল, অসমৰ ব্যাস বুলি কাক কোৱা হয়, ৰাম সৰস্বতী, হেম সৰস্বতী নহয় কিন্তু ৰাম সৰস্বতী, ঠিক আছে? তাৰপিছতে উপন্যাস সম্ৰাট বুলি কাক কোৱা হয়, ৰজনীকান্ত বৰদলৈ। হ'ল, তাৰপিছত কবিতা কোঁৱৰ বুলি কাক কোৱা হয়, অম্বেশ্বৰ চেতিয়া ফুকন। এওঁ বাৰু ইমানো ইম্পৰ্টেণ্ট নহয়, আহিব বুলি মই নেভাবি মানে নাই ভবা, কিন্তু হ'লেও কৈ দিছোঁ। তাৰপিছত কৰ্মবীৰ জানেই, নবীন চন্দ্ৰ বৰদলৈ। তাৰপিছত কৰ্মযোগী বুলি কোৱা হয় ভৱেন্দ্ৰনাথ শইকীয়া, ঠিক আছে? কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ আৰু কৰ্মযোগী বুলি কোৱা হয় ভৱেন্দ্ৰনাথ শইকীয়া, ঠিক আছে? তাৰপিছত কলংপৰীয়া কবি বুলি কাক কোৱা হয় জানে আপোনালোকে, দেৱকান্ত বৰুৱাদেৱ। তাৰপিছত কলাগুৰু জানে, বিষ্ণুপ্ৰসাদ ৰাভা। তাৰপিছত গণশিল্পী বুলি কাক কোৱা হয়, বিক্ৰম সিং য়েইং, ঠিক আছে? গণশিল্পী ইম্পৰ্টেণ্ট হয়, গণশিল্পী বুলি কাক কোৱা হয়, বিক্ৰম সিং য়েইনক কোৱা হয়। তাৰপিছত গোলাপী জামুৰ কবি, মষ্ট ইম্পৰ্টেণ্ট, গোলাপী জামুৰ কবি বুলি কাক কোৱা হয়, নীলমণি ফুকনদেৱক, ঠিক আছে? তাৰপিছত জগতগুৰু জানে, আমাৰ শ্ৰীমন্ত শংকৰদেৱ। তাৰপিছত এইটো নালাগে, জ্ঞানমালিনীৰ কবি বুলি মানে কাক কোৱা হয়, তেতিয়াহ'লে হ'ব মফিজুদ্দিন আহমদ হাজৰিকা, ঠিক আছে? তাৰপিছত তপোবনৰ কবিটো আহিব পাৰে, অতুল চন্দ্ৰ হাজৰিকাদেৱ। তাৰপৰা ত্যাগবীৰ বুলি কাক কোৱা হয়, হেমচন্দ্ৰ বৰুৱা, ঠিক আছে? তাৰপিছত দেশভক্ত জানোৱে আমি, তৰুণৰাম ফুকন। তাৰপিছত দেশপ্ৰাণ বুলি কোৱা হয়, লক্ষ্মীধৰ শৰ্মা, ঠিক আছে? তাৰপাছত দেশ হিতৈষী বিমলা প্ৰসাদ চলিহা, এইটো ইম্পৰ্টেণ্ট হয়। দেশ হিতৈষী বুলি কোৱা হয় কাক, বুলি কাক কোৱা হয়, বিমলা প্ৰসাদ চলিহা। ধিং এক্সপ্ৰেছ আমি জানো, হিমা দাস, এইটো যে সকলোৱে জানে, সেইকাৰণে এইটো যে মানে নাহিব চাগে দেই, ধিং এক্সপ্ৰেছ, কাৰণ চবেই জানে হিমা দাস, নজনা এটাহে আহে। ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱা ইম্পৰ্টেণ্ট হয়, ধনী কবি বুলি কাক কোৱা হয়, আহিব পাৰে বিনন্দ চন্দ্ৰ বৰুৱা। নটসূৰ্য জানেই, ফণী শৰ্মা। তাৰপিছত নাট্যচাৰ্য ইন্দ্ৰেশ্বৰ বৰঠাকুৰ, সেইদিনা মই ভিডিঅ'টো বনাওঁতে আপোনালোকক কৈছোঁ, নাট্যচাৰ্য বুলি কাক কোৱা হয়, ইন্দ্ৰেশ্বৰ বৰঠাকুৰ। তাৰপিছত নিজৰাৰ কবি বুলি কাক কোৱা হয়, শৈলধৰ ৰাজখোৱা, ঠিক আছে? তাৰপিছত পথাৰৰ কবি বুলি কাক কোৱা হয়, ৰাম গগৈ, ইম্পৰ্টেণ্ট হয়, আনকমনবোৰহে কিন্তু মানে এক্সামত অহা দেখা যায়, সেইকাৰণে মনত ৰাখি থ'ব। নিজৰাৰ কবি ক'লোঁ, শৈলধৰ ৰাজখোৱা। তাৰপিছত নৃত্যচাৰ্য বুলি কোৱা হয়, যতীন গোস্বামী। নাট্যচাৰ্য বুলি কোৱা হয়, ইন্দ্ৰেশ্বৰ বৰঠাকুৰ, কনফিউজ নহ'ব, নাট্যাচাৰ্য বুলি কোৱা হয় ইন্দ্ৰেশ্বৰ বৰঠাকুৰ, কিন্তু নিত্যাচাৰ্য, নিত্যা নিত্যা নট ৰিকাৰ, নিত্যাচাৰ্য বুলি কোৱা হয় যতীন গোস্বামী, ঠিক আছে? পথাৰৰ কবি বুলি কোৱা হয় ৰাম গগৈ, ক'লোৱে। তাৰপিছত পাপৰি কবি বুলি কাক কোৱা হয়, আহিব পাৰে দেই, গণেশ চন্দ্ৰ গগৈ, ইম্পৰ্টেণ্ট হয়, পাপৰিৰ কবি কাক কোৱা হয়, গণেশ চন্দ্ৰ গগৈ। তাৰপিছত প্ৰকৃতি কবি ৰঘুনাথ চৌধুৰী, আমি জানোৱেই, তেওঁ মানে চৰাই চিৰিকটি গছ বনক লৈ বেছিকৈ কবিতা লিখে, সেইটো কাৰণে আমি আগতে পাই আহিছোঁ। আৰু বিহগী কবি বুলিও কোৱা হয় ৰঘুনাথ চৌধুৰী, প্ৰকৃতি কবি বা বিহগী কবি। তাৰপিছত ফুলনি কবি বুলি কাক কোৱা হয়, পদ্মধৰ চলিহা, ইম্পৰ্টেণ্ট হয়, ফুলনি কবি বুলি কাক কোৱা হয়, পদ্মধৰ চলিহা। তাৰপিছত বকুলবনৰ কবি বুলি কাক কোৱা হয়, আনন্দ চন্দ্ৰ বৰুৱা। আপোনালোকে প্লিজ লিখি ল'ব, এইখিনি ইম্পৰ্টেণ্ট হয়, এটা এক নম্বৰ পালেও কিন্তু বহুত, সেইকাৰণে মানে ইগন'ৰ নকৰিব সৰু সৰু কথাবিলাক, সৰু সৰুবিলাকো মনত ৰখাই ল'ব। তাৰপিছত বনকোঁৱৰ বুলি কাক কোৱা হয়, আনন্দীৰাম দাস, এইটো মই ইম্পৰ্টেণ্ট বুলি নাভাবোঁ বাৰু। তাৰপিছত বনফুলৰ কবি যতীন্দ্ৰনাথ দুৱৰা, এইটো জানেই। তাৰপিছত বৰদৈচিলা বুলি কাক কোৱা হয়, জুনুমণি শইকীয়া, মষ্ট ইম্পৰ্টেণ্ট হয়, বৰদৈচিলা বুলি কাক কোৱা হয়, জুনুমণি শইকীয়া। তাৰপিছত এইকেইটা আৰু এইকেইটা ইম্পৰ্টেণ্ট হয়। তাৰপিছত বাগ্মী বৰ বা ককা বুলি কাক কোৱা হয়, নীলমণি ফুকন। তাৰপিছত বিদ্ৰোহী কবি বুলি কাক কোৱা হয়, প্ৰসন্নলাল চৌধুৰী, লিখি ল'ব। লুইত কোঁৱৰ বুলি কাক কোৱা হয়, ৰুদ্ৰ বৰুৱা,
রূপালী কুঁৱৰী বুলি কাক কোৱা হয় আইডিঅ' সন্দিকৈ ইম্পৰ্টেণ্ট হয় রূপালী কুঁৱৰী বুলি কাক কোৱা হয় সেইটো হ'ব আইডিঅ' সন্দিকৈ ঠিক আছে তাৰপিছতে লোকনায়ক বুলি কাক কোৱা হয় অমিয় কুমাৰ দাস এটো জানে আৰু আপোনালোকে লোকপ্ৰাণ বুলি কাক কোৱা হয় মতিৰাম বৰা লোকপ্ৰিয় বুলি কাক কোৱা হয় গোপীনাথ বৰদলৈ লোক বন্ধু বুলি কাক কোৱা হয় ডাক্তৰ ভুৱনেশ্বৰ বৰুৱা তাৰপিছত লৌহ মানৱ বুলি কাক কোৱা হয় বিষ্ণুৰাম মেধি অসমৰ লৌহ মানৱ বুলি কাক কোৱা হয় বিষ্ণুৰাম মেধি শেৱালী কবি বুলি কাক কোৱা হয় ৰত্নকান্ত বৰকাকতি শেৱালী কবি বুলি ৰত্নকান্ত বৰকাকতিক কোৱা হয় তাৰপিছত সৰস্বতী বুলি কাক কোৱা হয় ইম্পৰ্টেণ্ট হয় সৰস্বতী বুলি কাক কোৱা হয় নিৰ্মল প্ৰভা বৰদলৈ মোৰ মাৰ নাম একচুৱেলি সৰস্বতী সৰস্বতী বুলি কাক কোৱা হয় নিৰ্মল প্ৰভা বৰদলৈ তাৰপিছত সুগন্ধি পখিলাৰ কবি সেইদিনা মই ভিডিঅ'টোত কৈছোঁ আপোনালোকক হীৰেণ ভট্টাচাৰ্য ইম্পৰ্টেণ্ট হয় হস্তীৰ ৰাণী বুলি কাক কোৱা হয় পাৰ্বতী বৰুৱা হস্তী কন্যা বুলি কোৱা হয় প্ৰতিমা পাণ্ডে বৰুৱা ইম্পৰ্টেণ্ট হয় হস্তী কন্যা প্ৰতিমা পাণ্ডে বৰুৱা আৰু হস্তীৰ ৰাণী পাৰ্বতী বৰুৱা ইম্পৰ্টেণ্ট সিংহ পুৰুষ বুলি কাক কোৱা হয় ৰাধা গোবিন্দ বৰুৱা সেইটো ইম্পৰ্টেণ্ট হয় সুধাকণ্ঠ বা সংগীত সূৰ্য বুলি কাক কোৱা হয় ডক্টৰ ভূপেন হাজৰিকা তাৰপিছত ভাঙনি কোঁৱৰ বুলি কাক কোৱা হয় আনন্দ চন্দ্ৰ আগৰৱালা ইম্পৰ্টেণ্ট হয় ভাঙনি কোঁৱৰ বুলি কাক জনা যায় আহিব পাৰে আনন্দ চন্দ্ৰ আগৰৱালা তাৰপিছত মৌচাক মামা এইটো মই নাজানিছোঁ আহেনে নাহে বাৰু ময়ো নাজানো দেই এইটো প্ৰমোদ তামুলী তাৰপিছত যাদু সম্ৰাট বুলি এম হুছেইন ৰতনপুৰৰ ৰত্ন এইটো ইম্পৰ্টেণ্ট ৰতনপুৰৰ ৰত্ন বুলি কাক কোৱা হয় ভৱানন্দ ৰাজখোৱা তাৰপিছত ৰূপকৰ জানে জ্যোতিপ্ৰসাদ আগৰৱালা ৰসৰাজ বা সাহিত্যটি জানে লক্ষ্মীনাথ বেজবৰুৱা বিহগী কবি এইটো মই কৈ থৈছোঁ ৰঘুনাথ চৌধুৰী তেখেতক প্ৰকৃতি কবি বুলিও কোৱা হয় তাৰপিছত ভাঙনি কোঁৱৰটো মনত ৰাখি থ'ব দেই আনন্দ চন্দ্ৰ আগৰৱালা তাৰপিছত মঞ্চ কোঁৱৰ বুলি কোৱা হয় চন্দ্ৰধৰ গোস্বামী মঞ্চ কোঁৱৰ বুলি কোৱা হয় চন্দ্ৰধৰ গোস্বামী আৰু মঞ্চ সূৰ্য বুলি কোৱা হয় ধৰণী বৰ্মন ঠিক আছে আপোনালোকে প্লিজ এইখিনি লিখি ল'ব বিদ্ৰোহী কবিটো ইম্পৰ্টেণ্ট দেই প্ৰসন্নলাল চৌধুৰী এইটো ইম্পৰ্টেণ্ট হয় তাৰপিছত আৰু কি থাকিলে অসম হিতৈষী ক'লোঁ মানিক চন্দ্ৰ বৰুৱা এইকেইটাও ইম্পৰ্টেণ্ট হয় তাৰপিছত গণশিল্পী এইটো ক'লোঁ নি বিক্ৰম সিং এইটো ক'লোঁ আপোনালোকক গোলাপী জামুৰ কবি ইম্পৰ্টেণ্ট দেই বহুত ইম্পৰ্টেণ্ট গোলাপী জামুৰ কবি বুলি কাক কোৱা হয় নীলমণি ফুকনদেৱক কোৱা হয় তাৰপিছত জগতগুৰুটো জানেই শ্ৰীমন্ত শংকৰদেৱ প্ৰতিমা খনিকৰ চন্দ্ৰকুমাৰ আগৰৱালা মষ্ট ইম্পৰ্টেণ্ট প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হয় চন্দ্ৰকুমাৰ আগৰৱালা তাৰপিছতে আৰু এটা মই মনত পৰে কৈ দিওঁ এইটো খুব মানে অহা দেখা যায় আমাৰ টেটৰ ক্ষেত্ৰতো বা সেইটো মানে এনেকুৱা বি এড এণ্ট্ৰেঞ্চত আহিব পাৰে প্ৰতিমাখন সৰু প্ৰতিমাখন গম পালে যে চন্দ্ৰকুমাৰ আগৰৱালাই লিখা তো প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ এইটো ডাইলগ হয় মানে এইটো বাক্য এই বাক্যশাৰী কোনে কৈছিলে মানে প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ এই কথাশাৰী লক্ষ্মীনাথ বেজবৰুৱাদেৱে কৈছিলে মষ্ট ইম্পৰ্টেণ্ট হয় প্ৰতিমাৰ ক্ষেত্ৰত এইটো মনত ৰাখিবলগীয়া যে প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ এই ডাইলগটো কোনে কৈছিলে মানে এই বাক্যশাৰী কোনে কৈছিলে তেতিয়াহ'লে হ'ব লক্ষ্মীনাথ বেজবৰুৱা ঠিক আছে মনত পৰোঁতে কৈ দিছোঁ আৰু তাৰপিছত আৰু থাকিলে কি এইটো নেলাগে ইমান ইম্পৰ্টেণ্ট হয় বৰদৈচিলাটো খালি মনত ৰখাব জুনুমণি শইকীয়া ঠিক আছে বাকী এইকেইটা আপোনালোকে প্লিজ লিখি ল'ব মই কৈছোঁ ন আপোনালোকে লিখি ল'ব ইয়াৰ ভিতৰত এটা হ'লেও আহিব লাগে মোৰ মতে দেই পাছত আকৌ নাহিলে মোক নক'ব পূজা বাই ক'লে কিন্তু নাহিলে কিন্তু মানে মই এইটো কথা কৈছোঁ যে আহি যাব পাৰে ন কি আহিবনো কেনেকৈ জানিম কিন্তু চাই যোৱাটো মষ্ট ইম্পৰ্টেণ্ট যে কাক কি বুলি জানো আমি বুজি পাইছে সেনেকুৱা আগতো আহিছে এইবাৰোতো মোৰ মতেতো আহিব চাগে এটা হ'লেও সেইটো কাৰণে এইকেইটা ইম্পৰ্টেণ্ট হয় আমাৰ অসমৰ তো এইকেইটা মনত এইকেইজনৰ কথা মনত ৰাখি থ'লে কি বুলি কয় মনত ৰাখি থ'লে ভাল হ'ব মানে অতীন্দ্ৰবাদী কবিটোও ইম্পৰ্টেণ্ট হয় নলিনী বালা কবি ঠিক আছে বাকী ভিডিঅ'টো যদি শেষলৈকে চাইছে থেংক ইউ ছ' মাছ আৰু এটা ভিডিঅ' দিম মই অকণমান পিছত যে কোনখন ঠাইক মানে আমি কি বুলি জানো অসমৰে মই আপোনালোকে চাই ল'ব ঠিক আছে